অরুণাচলত ভয়ঙ্কর ভূমিস্খলন, পথত আবদ্ধ এম্বুলেন্সর লগতে শ যান বাহন, হাহাকার দূর দূরণির যাত্রীর মাজত। পাহাড়ৰ পৰা খহি অহা শিল মাটিয়ে আবদ্ধ করিলে পাছিঘাট পাঙ্গিন সংযোগী পথ, যাতায়াত বন্ধ হৈ পৰিছে 13 নং রাষ্ট্রীয় ঘাইপথত। অরুণাচলত হৈ থকা নেরানেপেরা বৰষুণৰ ফলতেই পুনৰ সংঘটিত হৈছে ভয়ঙ্কর ভূমিস্খলন। সিয়াং জিলার বাবুক গাঁৱৰ সমীপৰ 13 নং রাষ্ট্রীয় ঘাইপথত আজি পুৱাৰ ভাগত সংঘটিত হৈছে এই ভূমিস্খলনৰ ঘটনা, যাৰ ফলত বন্ধ হৈ পৰিছে পাছিঘাট পাঙ্গিন সংযোগী পথছোৱা। বৰ্তমানেও পাহাৰৰ পৰা শিল মাটি খহিয়েই আছে। এই ঘটনাৰ পিছতেই অৰুণাচল প্ৰশাসনে পুনৰ পথছোৱা যাতায়াত সুচলৰ বাবে তীব্ৰ গতিত মেৰামতিৰ কাম আৰম্ভ কৰিছে। কিন্তু পাহাৰৰ মাটি খহা অব্যাহত থকাৰ বাবে মেৰামতিৰ ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হৈছে প্ৰশাসন। দীর্ঘ সময় ধরে 13 নং রাষ্ট্রীয় ঘাইপথত আবদ্ধ হয়ে থাকা যাত্রীসকলের মাজত এতিয়া লাগিছে হাহাকার। অরুণাচলের পর নিবজ্যোতি কলিতার রিপোর্ট, News18 অসম নর্থ ইস্ট। অরুণাচলত ভয়ঙ্কর ভূমিস্খলন, পথত আবদ্ধ এম্বুলেন্সর লগতে শ যান বাহন, হাহাকার দূর দূরণির যাত্রীর মাজত। পাহাড়ৰ পৰা খহি অহা শিল মাটিয়ে আবদ্ধ করিলে পাছিঘাট পাঙ্গিন সংযোগী পথ, যাতায়াত বন্ধ হৈ পৰিছে 13 নং রাষ্ট্রীয় ঘাইপথত। অরুণাচলত হৈ থকা নেরানেপেরা বৰষুণৰ ফলতেই পুনৰ সংঘটিত হৈছে ভয়ঙ্কর ভূমিস্খলন। সিয়াং জেলার বাবুক গাঁৱৰ সমীপৰ 13 নং রাষ্ট্রীয় ঘাইপথত আজি পুৱাৰ ভাগত সংঘটিত হৈছে এই ভূমিস্খলনৰ ঘটনা, যাৰ ফলত বন্ধ হৈ পৰিছে পাছিঘাট পাঙ্গিন সংযোগী পথছোৱা। বৰ্তমানেও পাহাৰৰ পৰা শিল মাটি খহিয়েই আছে। এই ঘটনাৰ পিছতেই অৰুণাচল প্ৰশাসনে পুনৰ পথছোৱা যাতায়াত সুচলৰ বাবে তীব্ৰ গতিত মেৰামতিৰ কাম আৰম্ভ কৰিছে। কিন্তু পাহাৰৰ মাটি খহা অব্যাহত থকাৰ বাবে মেৰামতিৰ ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হৈছে প্ৰশাসন। দীৰ্ঘ সময় ধৰি 13 নং ৰাষ্ট্ৰীয় ঘাইপথত আবদ্ধ হৈ থকা যাত্ৰীসকলৰ মাজত এতিয়া লাগিছে হাহাকাৰ। অৰুণাচলৰ পৰা নিবজ্যোতি কলিতাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।